हेलो एवरीवन की खबर सकलोरे आशा करूँ सकलो भाले आछे आरो पुनर एबार मोर चेनेलर अन्य एटा भिडिओले मैं पिंजुमनिये जनाइছো स्वागतम आरो আজি पुनर आपनालोकर माजले धुनिया एजो चादर मेखेलार डिजाइन লৈ আহিছো आशा करूँ এই ডিজাইনটোৰ পৰা আপোনালোকে অলপ হলেও উপকৃত হ'ব আৰু আজি চাদৰ মেখেলা জোৰ হৈছে হ্যান্ডমেড মিক্স পাটৰ স্কাই ব্লু কালাৰত এজোৰ চাদৰ মেখেলা আৰু খুব ধুনিয়া কালাৰটো মিঠা এটা ৰং আৰু তাৰ বাবে মই কৰিবলৈ লৈছো এয়া ৰিবন কৰিবলৈ লৈছো লগতে ডিএমসি হুটা লৈছো আৰু ফ্লাৱাৰ লেস লৈছো পাৰ্ল লৈছো পাৰ্লছ বিটবোৰ লৈছো গতিকে এনে ধৰণেই মই ডিজাইনটো কৰিম বুলি ভাবিছো প্ৰথমে মই এয়া দেখিছেনে ফ্লাৱাৰ লেসৰ পৰা ফ্লাৱাৰবোৰ কাটি লৈছো যিকিটা কালাৰ মই দিম বুলি ভাবিছো হেকিটা কালাৰ ফ্লাৱাৰবোৰ কাটি লৈছো আৰু তাৰ পিছতে মই এয়া দেখিছেনে পাটটো মই ৰিবনৰ সহায়েৰে কৰিছো আৰু এই ৰিবনডাল হৈছে হাফ ইঞ্চি ৰিবনডালৰ সহায়েৰে মই পাটটো কৰিবলৈ চেষ্টা কৰিছো আৰু এয়া দেখিছেনে পাটটো একেবাৰে সহজ ৰিবনৰ সহায়েৰে কৰিলে এটা শাইনিংও হয় দেখাটো অলপ ধুনিয়া হয় গতিকে এয়া হালধীয়া ৰঙৰ ৰিবনটোৰ সহায়েৰে মই পাটখিলা কৰিছো আৰু দেখিছেনে ওপৰৰ পৰা মই বেজিটো খুচি ৰিবনডালৰ মাজেদি মই বেজিটো ভৰাই দিছো গতিকে তেনে ধৰণে ভৰাই দিয়াৰ পিছতে এটা এখিলা পাটৰ নিচিনা হৈ যায় গতিকে বহুত বেছি ভাল লাগে এনে ধৰণে কৰিলে ডিজাইনটো যি সকলে কৰা নাই তেওঁলোককহে মই কৈছো যি সকলে ৰিবন এমব্ৰয়ডাৰী জানে ৰিবন চিলাই জানে তেওঁলোকে তো বুজি পাবই দেখিলেই গম পাব আৰু যি সকলে নাজানে তেওঁলোকৰ বাবে অলপ সহায় হ'ব বুলি আজি এই ভিডিওটো বনালো আৰু এয়া দেখিছেনে মই আটাইখিনি ৰিবনৰ কাম আৰু হুটাৰ কামখিনি কৰি লোৱাৰ পিছতে এয়া ফ্লাৱাৰবোৰ কাটি লৈছো এনে ধৰণে আৰু ফ্লাৱাৰবোৰ কাটি লৈ এয়া এনে ধৰণে কাখৰবোৰ যিখিনি অকনমান থাকি যায় হেখিনিও ধুনিয়াকৈ কাটি লব তেতিয়াহে দেখাত ধুনিয়া হয় এয়া আটাইখিনি ফুল এনে ধৰণে কাটি লৈছো দেখিছেনে আৰু কাখৰখিনি ধুনিয়াকৈ কাটি দিব তেতিয়া হসাকে বহুত বেছি ভাল লাগে কাখৰবোৰ যদি থাকি যায় তেতিয়া হলে ফুলপা দেখাত অকনমান আধৰুৱা যেন লাগে আৰু এনে ধৰণেই ফুলবোৰ মই প্ৰথমে কাটি লৈ পেলাই যিকিটা ৰং মই দিম বুলি ভাবিছো হেয়া মই দি লিছো পাটখিনিত দেখিছেনে মই ৰিবনৰ সহায়েৰে কৰিছো মাজৰ অংশখিনি মই ডিএমসি হুটা কলা হুটাটো ব্যৱহাৰ কৰিছো আৰু কাখে মই চেইন চিলাইটো দিছো আৰু চিলাইখিনি একেবাৰে সহজ চিলাই দিছো চেইন চিলাই দিছো ৰিবনৰ চিলাইটোটো আপোনালোকক দেখালোৱে আৰু আঠাৰ সহায়েৰে মই এনে ধৰণে ফুলবোৰ লগাই দিছো ফ্লাৱাৰ লেসৰ পৰা কাটি পেলাই আৰু মাজত মই পাৰ্লৰ বিটছটো দিছো কাৰণ পাৰ্লৰ মণিটো দিছো হাফ মণি যেটো পায় পাৰ্লৰ গতিকে সেই মণিটো দিয়ে মই মাজৰ অংশখিনি ভৰ্তি কৰিছো দেখিবলৈ অকনমান ভাল লাগে পাৰ্লৰ হাফ মণিটো দিলে ভৰ্তি হৈ যায় যেহেতু মাজৰ অংশখিনি গতিকে তেনে ধৰণে দিলে ফুলপা দেখাত বহুত বেছি ধুনিয়া হয় কিন্তু এয়া দেখিছেনে মই আপোনালোকক হাফ পাৰ্লটো মই দেখাই দিছো আৰু এনে ধৰণে ফুলটো ধুনিয়াকৈ যে কাটি লব হেয়া দেখাই দিছো আৰু মাজত যদি এনে ধৰণে পাৰ্লটো লগাই দিয়া হাফ পাৰ্লটো তেতিয়া হলে গুটেই মাজৰ অংশখিনি ভৰ্তি হৈ যায় গতিকে তেনে ধৰণে দিলে দেখাত বহুত বেছি ধুনিয়া হয় যি সকলে এতিয়ালৈকেও এনেকুৱা হাফ পাৰ্লটো দিয়া নাই তেতিয়া হলে তেওঁলোকে দি চাবচোন হসাকৈ বহুত বেছি ভাল লাগিব ইয়া এনে ধৰণে খুব সহজে আৰু খুব কম সময়ৰ ভিতৰতে কৰিব পৰা ডিজাইন এটা আপোনালোকক দেখালো আজিৰ এই সহজ ডিজাইনটো চাই যদি আপোনালোকৰ ভাল লাগিলে তেনেহলে এটা লাইক নিশ্চয় কৰিব আৰু মৰম দি আগুৱাই লৈ যোৱাত সহায় কৰিব বুলি আশা কৰিলো তেনেহলে আজিলৈ আহিলো পুনৰ আন এটা সুন্দৰ ভিডিওৰ সৈতে অতি সোনকালে লগ পাম তেতিয়ালৈকে বাই বাই